নমস্কাৰ প্ৰিয় দৰ্শক প্ৰাইমছলৈ সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক আজি ভাৰতবৰ্ষৰ কাৰণে এটা ঐতিহাসিক দিন কাৰণ আজিৰ দিনটোৰ পৰা ভাৰতবৰ্ষত আৰম্ভ হৈছে নতুন সংসদ ভৱনত সংসদৰ অধিবেশন আৰু সংসদৰ অধিবেশনৰ কাৰ্যক্ৰমণিকাৰ প্ৰথমটো কাৰ্য আছিলে যি মহিলা সংৰক্ষণ বিধেয়ক সেই বিধেয়কখন উত্থাপন কৰা আজিৰ দিনটোত নতুন সংসদ ভৱনত সেই আইনখন উত্থাপন সেই বিধেয়কখন উত্থাপন কৰা হ'ল যিখন বিধেয়কৰ শাসক দলে কেন্দ্ৰই কেন্দ্ৰীয় চৰকাৰে নাম দিছে নাৰী শক্তি বিধেয়ক বা নাৰী শক্তি বন্ধন অধিনিয়ম সেই নাম এই বিধেয়কখনৰ দিয়া হৈছে আৰু এই বিধেয়কখন যদিহে গৃহীত হয় উভয় সদনত টু থাৰ্ড মেজৰিটিৰে আইনলৈ ৰূপান্তৰিত হয় তেতিয়া ভাৰতবৰ্ষৰ লোকসভা আৰু বিধানসভাসমূহত নাৰীৰ কাৰণে মহিলাৰ কাৰণে 33% আসন সংৰক্ষিত হৈ থাকিব অসমৰ বেলিকা যদি কেলকুলেশ্যনটো কৰা হয় 126 আসনৰ ভিতৰত গতিকে যদিহে 126 আসনৰ ভিতৰতে পৰিসংখ্যাটো উলিওৱা হয় 126 আসনৰ ভিতৰত 40ৰ পৰা 42 আসন মহিলাৰ কাৰণে সংৰক্ষিত হৈ থাকিব বিভিন্ন বহুকেইটা নিয়ম এই আইনৰ যোগেদি অনা হ'ব কিন্তু প্ৰশ্নটো হৈছে এইবাৰে প্ৰথমবাৰৰ কাৰণে এই আইনখন উত্থাপিত হোৱা নাই 2010 কংগ্ৰেছৰ সময়ত ইউ পি এ চৰকাৰৰ সময়ত এই আইনখন কিন্তু ৰাজ্যসভাত গৃহীত হৈছিল কিন্তু লোকসভাত গৃহীত হ'ব নোৱাৰিলে বহুতে ক'ব খোজে বিজেপিয়ে ক'ব খোজে কংগ্ৰেছৰ পলিটিকেল উইল নাছিলে 1996 ইউনাইটেড ফ্ৰণ্ট চৰকাৰৰ সময়তো এই বিধেয়কখন উত্থাপিত হৈছিল কিন্তু আইনলৈ ৰূপান্তৰিত নহ'ল তাৰপিছত বাজপেয়ী চৰকাৰৰ সময়ত 3-4 বাৰ কৰি এই বিধেয়কখন উত্থাপিত হৈছিল কিন্তু বহুকেইটা ৰাজনৈতিক দলে এই বিধেয়কখনৰ বিৰোধিতা কৰিছিল তাৰে অন্যতম হৈছে এছ পি সমাজবাদী পাৰ্টি আৰ জে ডি ইত্যাদি ইত্যাদি তেওঁলোকে বিচাৰিছিল 33% সংৰক্ষণৰ ভিতৰত এছ চি আৰু এছ টি মহিলাৰ কাৰণে সংৰক্ষণ থাকক এইবাৰ বিধেয়কক সেই সংৰক্ষণবোৰৰ ব্যৱস্থা কৰা হৈছে কিন্তু মন কৰিব বিধেয়কখন আইনলৈ ৰূপান্তৰ হোৱাৰ পিছতে কিন্তু প্ৰযোজ্য নহয় কাৰণ প্ৰথমতে চেঞ্চাছ হ'ব লাগিব লোকপিয়ল হ'ব লাগিব লোকপিয়লৰ পিছত সমগ্ৰ অসমত যেনেকৈ সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ল সমগ্ৰ দেশতে সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব লাগিব সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত সমষ্টিৰ যি সংখ্যা বাঢ়িব সংখ্যা বঢ়াৰ পিছত এই আইনখন প্ৰযোজ্য হ'ব গতিকে 2024 নিৰ্বাচনত এই আইনখন প্ৰযোজ্য হোৱাৰ আশা কম এই আইনখনৰ কথা পাতিম এই আইনখনে নাৰীক কেনেকৈ শক্তিশালী কৰিব বা নাৰীক সামাজিকভাৱে ৰাজনৈতিকভাৱে কেনেকৈ শক্তিশালী কৰিব সেই সন্দৰ্ভত পাতিম আমাৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে বিদিশা নেওগ কংগ্ৰেছৰ মুখপাত্ৰ পুনম গগৈ আম আদমি পাৰ্টিৰ মুখপাত্ৰ আৰু পুৰবী তালুকদাৰ অসম গণ পৰিষদৰ মুখপাত্ৰ আৰু আমাৰ সৈতে সংযুক্ত হৈ আছে কংকনা গোস্বামী বিজেপিৰ মুখপাত্ৰ আৰু জোনমণি দেৱী খাউন ডক্টৰ জোনমণি দেৱী খাউন অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় তথা চলচ্চিত্ৰ নিৰ্মাতা মই পোনে পোনে প্ৰথমতে ষ্টুডিঅ'লৈ যাব বিচাৰিম কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাব বিচাৰিম বিদিশা নেওগ আপুনি কেনেদৰে বিশ্লেষণ কৰে এই আজিৰ এই চৰকাৰৰ পদক্ষেপ নমস্কাৰ পাৰ্থদা আজি পবিত্ৰ গণেশ চতুৰ্থীৰ শুভেচ্ছা মই অসমবাসী সকলো অসমবাসীলৈ আৰু ভাৰতবাসীলৈ মোৰ শুভেচ্ছা জনাইছোঁ আজিৰ এই পবিত্ৰ দিনটোত আমাৰ সনাতনী ধৰ্মৰ আমি লোক আমি হিন্দু সভ্যতা আমাৰ বিজেপি দলে যিটো হিন্দু সভ্যতাৰ কথা কয় হিন্দু সনাতনী ধৰ্মৰ কথা কয় এনেকুৱা সনাতনী ধৰ্ম ভাল এটা দিনত এনেকুৱা দিনত ঝুমলা দিয়াটো আমি একচুৱেলি বিচৰা নাই প্ৰথম কথা যদি এই বিধেয়কখন এই বিলখন যদি পাছ হয় কাৰ্যকৰী হ'বলৈ আমাৰ প্ৰথম কথা ডিলিমিটেশ্যন হ'ব লাগিব ডিলিমিটেশ্যনৰ কাম কৰিব লাগিব ডিলিমিটেশ্যন হ'ব তেতিয়াহ'লে ইয়াৰ আগতে 2010 লোক ধৰক এই বিলখন পাছ হৈ আছিলে ৰাজ্যসভাত গতিকে ইমান বছৰ লগালে 2014 পৰা এতিয়ালৈকে অলমষ্ট 2010 পৰা 2014 4 বছৰ আপোনালোকৰ চৰকাৰ আছিল চৰকাৰ আছিলে কিন্তু সেই সময়ত চৰকাৰ থাকোঁতেও বিভিন্ন ধৰণৰ অসুবিধাৰ কাৰণে কিন্তু কাৰণ প্ৰথম এই বিলখন আৰম্ভ কৰিছিলে প্ৰধানমন্ত্ৰী ভূতপূৰ্বৰ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী ডাঙৰীয়া তেওঁ প্ৰথম এই বিলখনৰ কথা আনিছিলে তাৰপিছত পিছলৈকে ছোনিয়া গান্ধী ডাঙৰীয়ানীয়ে আৰু ৰাহুল গান্ধী ডাঙৰীয়াও 2018 ধৰক পত্ৰ প্ৰেৰণ কৰিছিলে তেনেকৈ আমাৰ দলৰ পৰা বিভিন্ন সময়ে সময়ে চৰকাৰ কথাটো হৈছে আপুনি এগৰাকী নাৰী ৰাজনীতিত আছে কংগ্ৰেছৰ প্ৰতিনিধিত্ব কৰিছে বিলখন অনাটো ভাল পাইছে নে বেয়া পাইছে বিলখন অনাটো বিপক্ষ হল বুলিয়ে যে বেয়া পাম তেনেকুৱা নহয় আমাৰ কংগ্ৰেছ চৰকাৰে প্ৰত্যেকটো সময়তে আৰম্ভণিৰ পৰা এতিয়ালৈকে বিভিন্ন ধৰণে এই যি বিলখন অনাৰ প্ৰক্ৰিয়া ইয়াত আমি সম্পূৰ্ণ সহযোগ কৰিম বুলি আমি অলৰেডি বহুবাৰ কৈ থৈছো সহযোগ কৰিব বুলি বহুবাৰ কৈ থৈছো আৰু কেইগৰাকী ভালো পাইছো বিলখন আদৰণি জনাইছো আমাৰ সৈতে আৰু বহু কেইগৰাকী অতিথি সংযুক্ত হৈ আছে মই এইবাৰ যাব বিচাৰিম পুনম আপুনি কেনেদৰে বিশ্লেষণ কৰে বিধেয়কখন নমস্কাৰ সকলোকে আৰু গণেশ চতুৰ্থীৰ বহুত বহুত শুভকামনা জাছিলো এই বিধেয়কখন বহুত এটা ইম্পৰ্টেণ্ট বিল আছিলে 1996 পৰা এই বিলখন পেণ্ডিং হৈ আছিলে চ' ৰিগাৰ্ডলেছ অফ দ্য পলিটিকেল পাৰ্টি উই ৱেলকাম দ্য বিল
ওয়েলকাম করছো কিন্তু এই সন্দর্ভতে যেটো কথা আপনি অলরেডি উল্লেখ করিলে যে আমি ওয়েট করব লাগিব ডিলিমিটেশন কমিশনের কারণে তার মানে আমার যদি উদ্দেশ্যটো আছিলে ভাল এটা আমি কিয় 2024তে আমি এটো কার্যকরী করব নোৱাৰো প্রথম কথা সেইটো সো নেক্সট কথাটো হইছে নেক্সট কথাটো হৈছে যে আমাৰ যদি মানে এখন এখন ভাল বিল আমি আনিব বিচাৰিছো ফর দ্য উইমেন তেনহলে হুনকালে এখন কার্যকরী করার ব্যবস্থা আপোনালোকে লব লাগে সেইটো এটা ডাঙৰ কথা আৰু নেক্সট বস্তুটো হৈছে যে আমি অকল সমাজত অকল পলিটিক্যাল আমি রাইটস দিলেই নহব আমি বাকি কিছুমান জায়গাতো আমি ইকুয়াল রাইটস দিব লাগিব আর যেহেতু আমি জানো যে আমি এখন পেট্রিয়ার্কাল সমাজত আছো সো নট অনলি ইন পলিটিক্স বাট অলসো ইন গভর্নমেন্ট সার্ভিসেস ইন এডুকেশনাল ইনস্টিটিউশন পুরুষতন্ত্র পুরুষতান্ত্রিক এখন সমাজ আর এই বিধেয়কখনে সেই পুরুষতান্ত্রিক সমাজখনৰ যে ব্যবস্থা সেই ব্যবস্থাটো ভাঙিবলৈ সক্ষম হবনে নাই ভাঙিবলৈ আমি কার্যকরী করবলে সিমানে আমি দিব লাগিব জোর দিব লাগিব আমি ঠেলি থাকিলে নহব আমি ডিলিমিটেশনের কারণে ঠেলি থাকিব নোৱাৰো হুনকালে 2024ত এখন কার্যকরী করিলেহে আমি ভাল হব 2024ত কার্যকরী করার কথা কলে পুরুষতান্ত্রিক এখন সমাজ ব্যবস্থার কথা কলে যদি পুরুষতান্ত্রিক সমাজ ব্যবস্থা সকলোতে আছে আপনার দলটো সেই ধরনের চিন্তাধারার পৰা মুক্ত হয় নে নহয় আমার দলট সদায় আমি বিচারিছো আমি করছো সেইভাবে যে 50% রিজার্ভেশন ইভেন ইন পঞ্চায়েত অর মানে লোয়ার পলিটিক্যাল রং অলসো আমি তাতে আমার হেৰি উইমেনের কারণে রিজার্ভেশন রাখিছো আর আমার একটা দল যেটো প্রথম দল যত আমার সেক্সুয়াল হ্যারাসমেন্ট এগেনস্ট উইমেন তার কারণে আমার ব্যবস্থা লওয়া হয়েছে যত নাকি আমি দেখিছো যে বেলেগ বেলা পলিটিক্যাল পার্টিজ দলের ভিতরতে আনকি আমার পার্লামেন্টেরিয়ানসেও রেসলার্সক হ্যারাসমেন্ট করা কিছু আমি অভিযোগ দেখিবলে পাইছো সো সেই ক্ষেত্রে আমার দল আপনার দলটুত সেক্সুয়াল হ্যারাসমেন্ট প্রহিবিশন সেল এটা আছে হয় দলটুতে যদি তেনে ধরনের ঘটনা হয় আপনার দলটুত সেই ঘটনাটোর অভিযোগ দিবলৈ এটা কুখ আছে সেই অভিযোগ দিয়া হয় হয় মই এবার অসম গণ পরিষদের প্রতিনিধি গৰাকী ওচৰলৈ যাম পুৰবী তালুকদার আপুনি কেনেদৰে চাই বিধেয়কখন হয় কওক হয় নমস্কার আজি মই এটা সুন্দর দিন গণেশ চতুর্থী আৰু মই মোৰ মিত্রজোঁটৰ সরকার আমার বিজেপি এজেপি আমার কাৰণে এটা অতি আনন্দৰ দিন আৰু নারী হিচাপেও মই অতি উৎফুল্লিত এখন সুন্দর বিলৰ যিটো উত্থাপন হৈছে আৰু ইয়াৰ দ্বাৰাই নিশ্চয় যিটো পলিটিক্স বুলি কলে সমাজৰ প্ৰতিটো অংশতে নাৰীৰ অৱদান সঁচাই আছে আৰু এইটো অতুলনীয় আৰু নাৰী পুৰুষ সমানে আগবাঢ়িলেহে এখন দেশো আগবাঢ়িব এখন দেশ শক্তিশালী হ'ব পাৰে য'ত নাৰীৰ প্ৰকৃত সন্মান আৰু প্ৰকৃত মৰ্যাদা দিয়া হয় আৰু সেইবাবেই মই সঁচাকৈ আদৰিছোঁ আৰু আগন্তুক সময়ত আশা ৰাখিছোঁ গোটেই দেশৰ আজি গোটেই সমগ্ৰ দেশেই প্ৰতিগৰাকী মহিলাই আনন্দিত হৈছে এটা এটা সুখৰ খবৰ সুখৰ খবৰ প্ৰতিগৰাকী মহিলা আনন্দিত হৈছে ক'ৰবাত নহয় ক'ৰবাত আৰম্ভ কৰিব লাগিব কিন্তু আমি অপেক্ষা কৰিব লাগিব 2024 চনত এই যি আইনখন এই আইনখন প্ৰযোজ্য হোৱাৰ সম্ভাৱনা খুবেই কম বহুকেইটা কাম আছে 2021 চনতে লোকপিয়ল কৰিব লাগিছিল প্ৰিয় দৰ্শক কিন্তু 2021 চনত লোকপিয়ল কৰিব পৰা নগ'ল কভিড পৰিস্থিতিৰ কাৰণে কিন্তু কভিডৰ পৰিস্থিতি সামকটাও এতিয়া দুই আঢ়ৈ বছৰ হ'ল তাৰপিছত চৰকাৰে কিয় লোকপিয়ল কৰা নাই তাৰ উত্তৰ চৰকাৰে দিয়া নাই লোকপিয়লৰ পিছত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ পিছত যে নিৰ্বাচন সেই নিৰ্বাচনতহে এই আইনখন যদি গৃহীত হয় প্ৰযোজ্য হ'ব অৰ্থাৎ অসমৰ বেলিকা 2026ৰ পিছতো নিৰ্বাচন অৰ্থাৎ 2031ৰ নিৰ্বাচন আৰু সমগ্ৰ ভাৰতবৰ্ষৰ বেলিকা 2024ৰ পিছতো নিৰ্বাচন অৰ্থাৎ 2029ৰ নিৰ্বাচনটোতহে এই আইনখন প্ৰযোজ্য হ'ব যদিহে কংকনা আমাৰ লগত সংযুক্ত হৈ আছে কংকনা আপোনাৰ পৰা প্ৰতিক্ৰিয়া জানিব বিচাৰিম আমি কংকনা সংযুক্ত হৈ থকা নাই যেতিয়া কংকনা সংযুক্ত হয় কংকনাৰ পৰা প্ৰতিক্ৰিয়া লব বিচাৰিম বা কংকনা যদি আমি টেলিফোন যোগে সংযুক্ত হ'ব কংকনা সংযুক্ত হৈছে হয় আপোনাৰ পৰা প্ৰতিক্ৰিয়া লব বিচাৰিম কংকনা আজি এটা ঐতিহাসিক সন্ধিক্ষণ ভাৰতীয় গণতন্ত্ৰৰ আৰু কেন্দ্ৰীয় মন্ত্ৰী কেন্দ্ৰীয় আইন মন্ত্ৰী অৰ্জুন ৰাম মেঘৱাল ডাঙৰীয়াই ওমেন ৰিজাৰ্ভেশ্যন বিলখন আজি লোকসভাত কংকনা আপোনাক অকণমান ৰখাব বিচাৰিম অডিঅ' সংযুক্ত হৈ থকা নাই আমি আপোনাৰ মাতটো আমি শুনা নাই মই আপোনাৰ ওচৰলৈ পুনৰ যাম অডিঅ' সংযোগ আমি ঠিক কৰি মই পুনৰ ষ্টুডিঅ'লৈ আহিব বিচাৰিছোঁ আমি জুনমণি দেৱী খাউণ্ডৰ সৈতেও সংযুক্ত হ'ম প্ৰিয় দৰ্শক মই কিছু বিশ্লেষণ আগবঢ়াই আছিলোঁ বিজেপিৰ মেনিফেষ্টতে উল্লেখ কৰা আছিলে এই বিধেয়কখনৰ বিষয়ে ওমেন ৰিজাৰ্ভেশ্যন বিলখনৰ বিষয়ে আৰু
1996 চনতে ইউনাইটেড ফ্ৰণ্ট গভৰ্ণমেণ্টৰ সময়ত এই বিধেয়কখন আহিছিল। কিন্তু বহুকেইটা ইণ্টাৰেষ্টিং কথা আছে। 2019 চনৰ যি নিৰ্বাচন, এই নিৰ্বাচনত মহিলা ভোটাৰৰ সংখ্যা পুৰুষ ভোটাৰৰ সংখ্যাতকৈ বেছি আছিলে। 67% যদি পুৰুষ ভোটাৰ আছিলে, 67.2% মহিলা ভোটাৰ্চ আছিলে। গতিকে মহিলাসকলে যদি ভোট দিবলৈ গৈ গণতান্ত্ৰিক প্ৰক্ৰিয়াটোত অংশ লৈছে, গতিকে গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ প্ৰতিটো পৰ্যায়ত তেওঁলোকে অংশ ল'ব লাগে, এই কথাৰ পোষকতা কৰি এই বিধেয়কখন অনা হৈছে। মই পুনৰ কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাম। ইয়াৰ পিছত কি আপোনালোকৰ যিগৰাকী নেতা মল্লিকাৰ্জুন খাৰ্গেই কৈছে, এই প্ৰক্ৰিয়াৰ যোগেদি যিসকল দুৰ্বল মহিলা, সেই দুৰ্বল মহিলাসকলকহে সুযোগ দিয়া হয়, যিসকল যোগ্য মহিলা তেওঁলোকে সুযোগ নাপাব। আপুনি কেনেদৰে চায়? কথাটো হ'ল যে এতিয়া গোটেই কথাটো চাবলৈ গ'লে আপোনাৰ প্ৰথম কথা বস্তুবিলাক ধৰক তেওঁলোকে আগতে ডিমনিটাইজেশ্যন হওক বা ধৰক GST হওক, যদি একেই ৰাতিতে আনিব পাৰে তেতিয়াহ'লে 2024ত এই আইনখন কিয় আনিব নোৱাৰিলে? প্ৰথম কুৱেশ্যনটো সেইটো। ছেকেণ্ড কুৱেশ্যন, এইটো আমাৰ এনেকুৱা লাগিলে যে এইটো এটা নিৰ্বাচনী চমকহে মাত্ৰ। এতিয়া এই বিলখন যদি কাৰ্যকৰী হয় 2024ৰ পিছত 2029, গতিকে তেতিয়ালৈকে ভাবিছোঁ এই এটা দীঘলীয়া প্ৰক্ৰিয়া হ'ব। আৰু এই দীঘলীয়া প্ৰক্ৰিয়াটোত এই বিলখন তেওঁলোকে যদি যি দলৰে শাসন থাকক বা যি দলৰে চৰকাৰ থাকক, তেওঁলোকে যেনেকে আগুৱাই নিব বিচাৰে তেনেকে বস্তুখিনি কাৰ্যকৰী হ'ব। আৰু আমাৰ মাননীয় মল্লিকাৰ্জুন খৰ্গে ডাঙৰীয়া যিহেতু কৈছে কথাখিনি, দুৰ্বল মহিলাক সুযোগ দিয়াটো বিশেষ কথা নহয়। তেওঁলোকে ধৰক তেওঁ কৈছে যে এই দুৰ্বল মহিলাসকলক তেওঁলোকে সুযোগ দিব বা ধৰক যোগ্য মহিলাই নাপাব, তেওঁ নিশ্চয় কিবা এটা ভাবি চিন্তিয়ে কথাটো কৈছে। গতিকে যোগ্য মহিলাই নাপাব বুলি আপুনি ভাবে, সেই অভিযোগ মল্লিকাৰ্জুন খাৰ্গে আনিছে। মই আগৰ আৰু দুগৰাকী মহিলা আমাৰ সৈতে সংযুক্ত হৈছে যিহেতু ষ্টুডিঅ'ত। পুনম, আপুনি আপুনি ভাবেনে এই প্ৰক্ৰিয়াৰ যোগেদি যোগ্য মহিলা, যিসকল কম্পিটেণ্ট মহিলা, যিসকল সেইসকলে সেই সুবিধাটো পোৱাটো দৰকাৰ বা সুবিধাটো নাপাব নে পাব বুলি ভাবে, আপুনি কি বুলি ভাবে? কাৰণ বিভিন্ন সময়ত দেখা যায় এগৰাকী পুৰুষ পলিটিচিয়ান যদি কিবা কাৰণত নিৰ্বাচনত প্ৰতিনিধিত্ব কৰাৰ পৰা, অৱতীৰ্ণ হোৱাৰ পৰা বঞ্চিত হয়, তেতিয়া তেওঁৰ পত্নীক সেই সমষ্টিটো পৰা প্ৰাৰ্থিত্ব আগবঢ়োৱা হয়। আৰু বহু ক্ষেত্ৰত তেনেধৰণৰ উদাহৰণ আছে যাৰ ফলস্বৰূপে যোগ্য মহিলা বঞ্চিত হয়। এই প্ৰক্ৰিয়াটোৰ যোগেদি যোগ্য মহিলাই ৰাজনীতিত স্থান পাওঁ বুলি আপুনি ভাবেনে? চাওক, এতিয়া যদি আমি অকণমান এনালাইচিছ কৰোঁ তেতিয়াহ'লে আমি দেখি পাওঁ যে ইভেন ফৰ 73rd এমেণ্ডমেণ্ট যেতিয়া আমাৰ আহিলে, পঞ্চায়তী ৰাজত যেতিয়া 33% আমি ৰিজাৰ্ভেশ্যন আনিলোঁ, প্ৰথমতে এনেকুৱা কিছুমান আহিছিলে যে পঞ্চায়তপতি এনেকুৱা ধৰণৰ কিছুমান হৈছিলে, সৰপঞ্চপতি, যে মানে নিজৰ ঠাই সলনি ডামি কেণ্ডিডেট কিছুমান উঠাই দিয়ে আৰু একচুৱেল ডিচিশ্যন মেকিং যিটো কৰে সেইটো ঘৰৰ পুৰুষসকলে কৰে। আৰু পঞ্চায়তৰ এখন ৱেব ছিৰিজো আহিছে, সেইখন যদি আপোনালোকে চাই আপোনালোকে দেখিব যে ডিচিশ্যন মেকাৰ আচলতে পুৰুষসকল হয়। চ' এনেকুৱা যে নহ'ব সেইটো কথা আমি একেষাৰে ক'ব নোৱাৰোঁ, কাৰণ কি আমি পুৰুষতান্ত্ৰিক এখন সমাজত আছোঁ যিহেতু। কিন্তু মই এইখিনিত এইটো কথা ক'ব বিচাৰিছোঁ যে আমি ৰাইটছৰ, যেতিয়া আমি পলিটিকেল ৰাইটছ ৰিজাৰ্ভেশ্যনৰ থ্ৰুদি আমি আনো, ইণ্টাৰনেশ্যনেল ৰিপৰ্টছো আহিছে যিকেইখন আমি কাণ্ট্ৰিজ দেখিবলৈ পাইছোঁ যিসকলে ৰিজাৰ্ভেশ্যন আনিছে, সেই তাত আমি দেখোঁ যে গ্ল'বেল জেণ্ডাৰ গেপ ৰিপৰ্টত তেওঁলোকে আগস্থান ল'ব পাৰিছে। তাৰমানে তেওঁলোকে ডিচিশ্যন মেকিং বডিত তেওঁলোকে অলপ হলেও কিছুমান ডিচিশ্যন যেতিয়া ল'ব ধৰে, আৰু মহিলাই স্পেচিয়েলি ফৰ পাৰ্লিয়ামেণ্টেৰিয়ান্স আৰু এছেম্বলিত যিসকল আহে, তেতিয়া ডিচিশ্যনটো লয় নে কি কৰিব বিচাৰিছে আপুনি? তেওঁলোকে ডিচিশ্যন মেকিং শুদ্ধ ইন দ্য চেন্স ফৰ দ্য উইমেন, যিখিনি উইমেনৰ কাৰণে এতিয়া আমি বহুত বস্তু দেখোঁ যে যিখিনি পুৰুষতান্ত্ৰিক এখন যিখন সমাজে বা পাৰ্লিয়ামেণ্টেৰিয়ানবিলাকে ভাবিব নোৱাৰে, এতিয়া যি মহিলাসকলৰ কিছুমান মানে আইডিয়াজ আছে, কিছুমান মানে এইমছ আছে, যেনেকে স্বচ্ছতাটো, যেনেকে স্কুলৰ এডুকেশ্যনটো ভাল হোৱাটো, স্বাস্থ্য খণ্ড ভাল হোৱাটো, এইবিলাক মহিলাসকলৰ কাৰণে বহুত ইম্পৰ্টেণ্ট কিছুমান মহিলাসকল, অৰ্থাৎ সেইসমূহ বিভাগত যদি মহিলাসকলক নেতৃত্ব দিয়ে সেই বিভাগসমূহ আৰু উন্নত হ'ব বুলি আপুনি ক'ব খুজিছে। কংকনা যদি সংযুক্ত হৈছে, কংকনা সংযুক্ত আমাৰ সৈতে হোৱা নাই, জুমৰ সৈতে সংযুক্ত হৈছিল, পিছত আমি সংযুক্ত হ'বলৈ চেষ্টা কৰিম। যদি সংযুক্ত হয় কংকনাৰে কিছু কথা পাতিবলৈ চেষ্টা কৰিম। মই তিনিগৰাকী ৰাজনীতিবিদ আমাৰ সৈতে সংযুক্ত হৈ আছে। মই পূৰবী আপোনাৰ ওচৰলৈ যাম। পূৰবী তালুকদাৰ, আপোনালোক ৰাজনীতিলৈ আহিছে, আপোনালোকৰ অনুভৱ কেনেকুৱা? আপুনি কি আপুনি আপোনাৰ স্বাভাৱিকতে আপোনালোক ৰাজনীতিলৈ আহিছে, আপোনালোকে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ এক প্ৰত্যাশা ৰাখে, আশা ৰাখে, গতিকে
সামগ্রিক ক্ষেত্রখনত রাজনৈতিক ক্ষেত্রখনক মহিলাক যেটু যথোচিত সন্মান দিব লাগে সেই সন্মান দিব আপনাদের সন্মান পাইছে বা সেই সন্মান যখন নেতৃত্ব পুরুষ নেতৃত্ব দিছে বলে আপনি ভাবেনে? নিশ্চয় এতিয়ালৈকে মোৰ অভিজ্ঞতাৰ পৰা মই কম মোৰ অনুভৱৰ পৰাই নিশ্চয় সন্মান পাইছোঁ আৰু যি যোগ্য একচুৱেলি চাওক সন্মানৰ ক্ষেত্ৰত এনেকুৱা হয় সন্মান উপাৰ্জন কৰিব লাগে আৰ্জন কৰিব লাগে মই ভাবোঁ যে এগৰাকী মহিলাই যেতিয়া নিজৰ বুদ্ধিমত্তা নিজৰ শক্তিক নিজে বিচাৰি পায় চিনি পায় নিজৰ ইচ্ছা শক্তিক যেনেকৈ আগবঢ়াই লৈ যাব পাৰে তাৰপিছত তেওঁ যেনেকৈ জ্ঞানেৰে উজলি উঠিবলৈ পাৰে তেনেহ'লে সন্মানটো আপোনা আপুনিয়ে নিজৰ দুৱাৰত থিয় হয় গতিকে মই ভাবোঁ সন্মান বা সুৰক্ষা সদায় আপেক্ষিক সাপেক্ষিক হয় মানে পৰিস্থিতিৰ লগত আৰু মই এতিয়ালৈকে যিখিনি দেখা পাইছোঁ সুন্দৰ অনুভৱ মোৰ আৰু সঁচাকৈ মহিলাৰ সন্মান আছে মহিলাৰ সন্মান বা সেই সন্মান বিশেষকৈ ৰাজনীতিলৈ আহিলে বিশেষকৈ পুৰুষসকলক দেখা যায় তেওঁলোকে গৃহস্থ যিবোৰ কাম কাজ সেইবোৰ পৰিহাৰ কৰে গতিকে মহিলাসকলক সেই কাম কাজৰ পৰা মুক্ত কৰি দিব লাগিব কোনোবাই নিশ্চয় এটা কথা কওঁ যে আজিৰ যি সমাজ এটা সময় আছিল সময় সদায় পৰিৱৰ্তনশীল আজিৰ যি সমাজ ব্যৱস্থা আজিৰ যি মই কওঁ দম্পতীসকলৰ কথাই যদি কওঁ বৰ সুন্দৰ যিখিনি মানে আণ্ডাৰষ্টেণ্ডিং আৰু এতিয়া কোনো ল'ৰা বা ছোৱালীৰ কামৰ এতিয়া ডিফিউজনটো নাই যদি কিটচেন বুলি মহিলাৰ বুলি ভাবে ন পাকঘৰ এতিয়াতো আপুনি জানে মাষ্টাৰ চেফত কোন গৈ আছে তালে কিমান মুধলৈ উঠিছে তেওঁলোক গতিকে কাম মানে এগৰাকী অসমৰ ল'ৰাই পাইছে কিন্তু মই ইয়াতে এটা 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 প্ৰসংগ মই উল্লেখ কৰিব বিচাৰোঁ এটা প্ৰসংগ মই উল্লেখ কৰিব বিচাৰিছোঁ আপুনি মন কৰিব ভাৰতবৰ্ষত নেতৃত্ব দিছিলে ইন্দিৰা গান্ধীয়ে পাকিস্তানত আছিলে বেনাজিৰ ভুট্টো বাংলাদেশত এতিয়াও মহিলা প্ৰধানমন্ত্ৰী বা শ্ৰীলংকাতো মহিলা প্ৰধানমন্ত্ৰী আছিলে কিন্তু তৎসত্ত্বেও এই ছাউথ ইষ্ট এছিয়ান দেশসমূহত নাৰী কিন্তু নিষ্পেষিত ৰাজনৈতিকভাৱে সুৰক্ষিত নহয় মই পুনৰ আহিম কংকনা আপোনাৰ ওচৰলৈ যাম আপোনাৰ পৰা মন্তব্য ল'ম কংকনা আমাৰ সৈতে সংযুক্ত হৈ আছে বিজেপিৰ মুখপাত্ৰ কংকনা আজি এক ঐতিহাসিক সন্ধিক্ষণ ভাৰতীয় গণতন্ত্ৰৰ আজি ইতিমধ্যে কেন্দ্ৰীয় আইন মন্ত্ৰী অৰ্জুন ৰাম মেঘৱাল ডাঙৰীয়ে বিলখন আমাৰ যিখন উইমেন ৰিজাৰ্ভেশ্যন বিল যিখনক নাৰী শক্তি বন্ধন অধিনিয়ম বিলখন আমাৰ আজি লোকসভাত টেবুল কৰা হৈছে আৰু অনাগত দিনত 21 তাৰিখে হয়তো এইখন বিলৰ সন্দৰ্ভত আলোচনা হব আৰু ৰাজ্যসভাত এই বিলখন টেবুল হব গতিকে গোটেই প্ৰক্ৰিয়াটো এটা পাৰ্লিমেণ্টাৰী যি প্ৰচিডিউৰ কনষ্টিটিউচনেল প্ৰচিডিউৰ পাৰ্লিমেণ্টাৰী বা সংসদীয় প্ৰক্ৰিয়াৰ এটাৰ মাধ্যমেৰে গৈ গোটেই কথা বতৰাবোৰ আগবাঢ়িব বা বিলখনে হয়তো পূৰ্ণাংগ ৰূপ পাব আমি সকলো আশাবাদী কিন্তু আজি ভাৰতীয় জনতা পাৰ্টীৰ যদি আপুনি ভাৰতীয় জনতা পাৰ্টীৰ ভাৱাদৰ্শন বা ভাৰতীয় জনতা পাৰ্টীৰ যদি ৰাজনৈতিক পৰিক্ৰমাটো আজি আপুনি বিশ্লেষণ কৰে বা পৰ্যবেক্ষণ কৰে আমি দেখিবলৈ পাম যে মহিলাৰ উত্থান আৰু মহিলাৰ ৰাজনৈতিক অংশগ্ৰহণ আৰু ৰাজনৈতিক প্ৰতিনিধিত্ব পলিটিকেল পাৰ্টিচিপেশ্যন আৰু পলিটিকেল ৰেপ্ৰেজেণ্টেশ্যন আপুনি চাওক 42 গৰাকী মহিলাৰ সাংসদেৰে আজি ভাৰতীয় জনতা পাৰ্টীৰ কিন্তু মহিলাৰ প্ৰতিনিধিত্ব সৰ্বকালৰ সৰ্বাধিক আজি আপুনি চাওক আজি মোদী কেবিনেটত ভাৰতীয় জনতা পাৰ্টীৰ শাসনকালত 12 গৰাকীকৈ মহিলা মন্ত্ৰিত্ব পাবলৈ সক্ষম হৈছে গতিকে সৰ্বকালৰ সৰ্বাধিক আজি যিখন নাগালেণ্ডত এটা সময়ত উইমেন ৰিজাৰ্ভেশ্যনৰ সন্দৰ্ভত বা উইমেন ৰিজাৰ্ভেশ্যনৰ বিৰুদ্ধে এক প্ৰকাৰৰ হিংসাত্মক পৰিৱেশৰ সৃষ্টি হৈছিল সেইখন নাগালেণ্ডতে কিন্তু 2022 বৰ্ষত কিন্তু পুনৰবাৰ 33% উইমেন ৰিজাৰ্ভেশ্যন ইন লোকেল পলিটিক্স ভাৰতীয় জনতা পাৰ্টীৰ শাসনকালতে আজি 2 গৰাকীকৈ নাগালেণ্ডৰ বিধায়িকা আৰু 1 গৰাকী যি নাগালেণ্ডৰ যি ফাৰ্ষ্ট ৱিমেন এমপি ফ্ৰম নাগালেণ্ড ফেংগং কনিয়া চি অলছো প্ৰিচাইড অভাৰ দ্য ৰাজ্যসভা গতিকে আজি আজি কেৱল ভাৰতীয় জনতা পাৰ্টীৰ
কংগ্ৰেছৰ অভিযোগ, কাৰণ বিধেয়কখন যদি আইনলৈ ৰূপান্তৰো হয় বিধেয়কখন 2024 চনত প্ৰযোজ্য কৰিব পৰা নাযাব বা 2026 চনত প্ৰযোজ্য কৰিব পৰা নাযাব, অৰ্থাৎ লোকসভা নিৰ্বাচন আৰু বিধানসভা নিৰ্বাচন অসমৰ বেলিকে প্ৰযোজ্য নহব, কাৰ্যকৰী নহব। তেনে ক্ষেত্ৰত কিছু জটিলতা আছে বা কিছু দীঘলীয়া পৰিক্ৰমা আছে, চেঞ্চাছ হ'ব, লোকপিয়ল হ'ব লাগিব, লোকপিয়লৰ পিছত সমষ্টি পুনৰনিৰ্ধাৰণ হ'ব লাগিব, সমষ্টি পুনৰনিৰ্ধাৰণৰ পিছত যিটো নিৰ্বাচন সেই নিৰ্বাচনত এই বিধেয়কখন কাৰ্যকৰী হ'ব। গতিকে এয়া এক ৰাজনৈতিক জুমলা বুলি ক'ব খোজে কংগ্ৰেছে, কি প্ৰতিক্ৰিয়া দিব? জুমলা বুলি ক'ব বিচাৰিলে তেওঁলোকে আজি ক্ৰেডিট ল'ব বিচাৰিছে, কিন্তু যিখন বিলৰ, যিখন উইমেন ৰিজাৰ্ভেশ্যনৰ বিলৰ তেওঁলোকে কংগ্ৰেছে পৃষ্ঠপোষকতা কৰা বুলি কৈছে, তেওঁলোকে ক্ৰেডিট ল'ব বিচাৰিছে, তেওঁলোকৰ ব্ৰেইন চাইল্ড বুলি ক'ব বিচাৰিছে, তেওঁলোকৰ জ্ঞাতাৰ্থে ৰাইজৰ জ্ঞাতাৰ্থ জনাই দিওঁ। তেওঁলোকে জৱাহৰলাল নেহৰু কাৰ্যকালত, প্ৰথমটো কাৰ্যকালত কেৱল মাত্ৰ এগৰাকী কেবিনেট মিনিষ্টাৰ, মহিলা কেবিনেট মিনিষ্টাৰ, আৰু দ্বিতীয়টো কাৰ্যকালত এগৰাকীও নাছিল। আজি ইন্দিৰা গান্ধীৰ তিনিটা কাৰ্যকাল, 1967 to 71, 71 to 77 আৰু 1980 to 1984, তিনিটা কাৰ্যকালত তেওঁলোকৰ এগৰাকী উইমেন কেবিনেট মিনিষ্টাৰ নাই। ৰাজীৱ গান্ধীৰ কাৰ্যকালত তেওঁলোকে কেৱল এগৰাকী মহিলাক তেওঁলোকে মন্ত্ৰিত্ব প্ৰদান কৰিছিল। গতিকে কাৰ বাবে এইটো ৰাজনৈতিক জুমলা, কোনে ক্ৰেডিট ল'ব বিচাৰে, কোনে গো উইথ দ্য ফ্ল' ইন দ্য ফ্ল' মানে বেটি গংগা বে হাত ধোনা কিষ্টা স্বভাৱ হে ইয়ে আজ ভাৰত কি জনতা কো অসমৰ ৰাইজে আজি গম পাইছে। গতিকে তেওঁলোকে যিটো বিষয়ে ক্ৰেডিট ল'ব বিচাৰিছে, আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া শাসনকালত কেৱল ৰাজনৈতিক প্ৰেক্ষাপটত নহয় দে, আজি আপুনি যদি আৰ্থিক আৰু সামাজিক প্ৰেক্ষাপটতো চায়, আজি 2020 বৰ্ষত প্ৰথমগৰাকী প্ৰথম মহিলাক ইণ্ডিয়ান আৰ্মিৰ আৰ্টিলাৰী ৰেজিমেণ্টত মহিলাক স্থান দিয়া হৈছিল, নিযুক্তি দিয়া হৈছিল, কমিশ্যনিং কৰা হৈছিল। 2018 বৰ্ষত ইণ্ডিয়ান এয়াৰফৰ্চত প্ৰথম মহিলাই যুঁজাৰু বিমান চলাই মহিলাই আৱনী চতুৰ্বেদীয়ে ইতিহাস ৰচিছিল। আজি আপুনি চাওক ইণ্ডিয়ান 166 বছৰীয়া যি পৰিক্ৰমা, এই 166 বছৰীয়া পৰিক্ৰমাত জয়া বৰ্মা সিনহা ইজ দ্য ফাৰ্ষ্ট CEO অফ দ্য ৰেলৱে বোৰ্ড সংযুক্ত হৈ আছে ডক্টৰ জুনমণি দেৱী খাউন বেংগালুৰুৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে। আপোনাৰ মন্তব্য লম ডাঙৰীয়ানী, আপোনাৰ পৰা মন্তব্য লম এই বিধেয়কখনক কেনেদৰে বিশ্লেষণ কৰে, এই বিধেয়কখন চাগে কাইলৈ আলোচনা হব, আলোচনা হোৱাৰ পিছত এদিন দুদিনৰ ভিতৰতে বা সেই বিশেষ অধিৱেশনৰ সময়তে আইনলৈ ৰূপান্তৰ হব, আইনলৈ ৰূপান্তৰ হোৱাৰ পিছত চাগৈ কাৰ্যকৰীকৰণৰ কাৰণে কিছু সময় লাগিব, আপুনি কেনেদৰে বিশ্লেষণ কৰে? ভাৰতবৰ্ষৰ নাৰীৰ কাৰণে ই এক অস্ত্ৰস্বৰূপ হৈ পৰিবনে ৰাজনৈতিক ক্ষেত্ৰখনত তেওঁলোকে নিজৰ যি যোগ্য স্থান সেই যোগ্য স্থান দখল কৰাত? বহুতবাৰ বিধেয়কখনৰ ওপৰত যুক্তি তৰ্ক হৈছে, আৰু আগৰ যদি আমি ইতিহাস খুঁচৰি চাওঁ তেতিয়াহ'লে দেখা যায় যে বিশেষকৈ সমাজবাদী পাৰ্টি আৰু ভাৰতীয় জনতা পাৰ্টীৰ সাংসদসকলে বিৰোধিতা কৰিছিল আগতে এই বিধেয়কখনৰ। আৰু এতিয়া ভাল কথা, আমি আদৰণি জনাইছো, এগৰাকী মহিলা হিচাপে মই আদৰণি জনাইছো যে বহু বছৰৰ পৰাই মই নাৰী মুক্তিৰ বিষয়টোৰ লগত একেবাৰে শৈশৱৰ পৰাই জড়িত, ক্লাছ 7-8 মানত থকাৰ পৰাই নাৰী মুক্তি আন্দোলনৰ সৈতে জড়িত, আৰু যেতিয়াৰ পৰা বুজা হৈছো তেতিয়াৰ পৰা মহিলাৰ বাবে 33% আসন সংৰক্ষণৰ দাবীটো কৰি আহিছিলো ৰাজনৈতিক ক্ষেত্ৰত। আৰু আজি নিশ্চয়কৈ মই অলপ আনন্দিত হৈছো, আৰু মই চৰকাৰকে হওক বা বিৰোধী পক্ষকে হওক, মানে আজি যিসকলে এই বিধেয়কখনক আইনলৈ পৰিণত কৰিবৰ কাৰণে চেষ্টা চলাইছে সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছো যে বিধেয়কখনক কিছু পৰিমাণে গুৰুত্ব দিয়া হৈছে। কিন্তু একে সময়তে মই এই কথা কবলৈও বাধ্য হৈছো যে বিধেয়কখনত কেইটামান 2010 চনত যিখন ড্ৰাফ্ট বিধেয়ক তৈয়াৰ কৰা হৈছিল, যিখন খচৰা প্ৰস্তুত কৰা হৈছিল, সেই খচৰাখনত কেইটামান সংশোধনী অনা হৈছে। এই সংশোধনী কেইটাই কিন্তু আমাক কিছুমান আসোৱাহে সৃষ্টি কৰা মই দেখিবলৈ পাইছো। এই যিকেইটা সংশোধনী আনিছে, যেনে ধৰক আপোনাৰ 239A জড়িত কৰা হৈছে, আৰ্টিকল 330A টো ইনচাৰ্ট কৰা হৈছে, আৰ্টিকল 331A টো ইনচাৰ্ট কৰা হৈছে, আৰ্টিকল 332A টো ইনচাৰ্ট কৰা হৈছে, আৰ্টিকল 334 আৰ্টিকল 332A ইনচাৰ্ট কৰা হৈছে।
এটা এই আৰ্টিকল কেইটাৰ কথা যদি আমি আলোচনা কৰিবলৈ যাওঁ, মই যিহেতু কোনো বিশেষ পলিটিকেল পাৰ্টিৰ সৈতে জড়িত নহয়, গতিকে কোনো বিশেষ পলিটিকেল বক্তব্য ৰাখিবলৈ মই যাব বিচৰা নাই। কিন্তু আইনৰ সৈতে জড়িত এগৰাকী ব্যক্তি হিচাপে কেইটামান কথা ক'বলৈ খুজিছো। সেইকেইটা হৈছে যে এংলো ইণ্ডিয়ান সকলৰ বাবে যি ৰিজাৰ্ভেশ্যনৰ ব্যৱস্থা আছে আমাৰ ভাৰতীয় সংবিধানত, তাৰ মতে সেই ৰিজাৰ্ভেশ্যনৰ সৈতে সেই যি ৰিজাৰ্ভেশ্যন তেওঁলোকৰ কাৰণে থাকিব তাৰে 33% তেওঁলোকৰ মাজৰ মহিলাক দিব লাগিব। এছ চি এছ টিৰ কাৰণে যি ৰিজাৰ্ভেশ্যন যি সংৰক্ষণৰ ব্যৱস্থা আছে আমাৰ ভাৰতৰ সংবিধানত, সেই এছ চি এছ টিৰ সেই সংৰক্ষিত যিখিনি কোটা তেওঁলোকৰ আছে তাৰ ভিতৰৰে 33% ডাঙৰীয়ানী উদাহৰণ স্বৰূপে, যদিহে কুকুৰাজাৰ সমষ্টিটো এছ টিৰ কাৰণে সংৰক্ষিত, যদিহে কুকুৰাজাৰ সমষ্টিটোক মহিলাৰ কাৰণে সংৰক্ষিত কৰা হয় ধৰি ললো, কুকুৰাজাৰ সমষ্টিটোত তেতিয়া এছ টি মহিলা এগৰাকীহে জয়ী হৈ আহিব পাৰিব নহয় জানো? সমস্যাটো ক'ত? সমস্যাটো ক'ত? আমি চাব লগা কথাটো হৈছে তাত কি কৈছে কনচেকিউটিভলি দুটা টাৰ্মৰ কাৰণে পুৰুষে কৰাৰ পিছত দ্বিতীয় টাৰ্মটোৰ কাৰণে মহিলা হয়, তাৰমানে এনেকুৱা নহয় যে তেওঁলোকৰ এতিয়া আমি এছ টি সকলৰ কাৰণে ধৰক আমাৰ তিনিটা সমষ্টি আছে এছ টি সকলৰ কাৰণে, সেই এছ টি সকলৰ তিনিটা সমষ্টিত প্ৰতিবাৰে সেইটো সমষ্টিত এই তাৰ মাজৰ এগৰাকী মহিলা দিব, সেইটো নহয়। কিন্তু 15 বছৰৰ পিছত যদিও এইখন প্ৰযোজ্য নহয়, এই এই যি প্ৰক্ৰিয়া প্ৰযোজ্য নহব বা অন্ত পৰিব বুলি কোৱা হৈছে, কিন্তু লোকসভাই বা সংসদে পুনৰ আইন এখন প্ৰণয়ন কৰি এই যি প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াত এক্সটেনশ্যন কৰাৰ অৱকাশ আছে। কাৰণ আমি দেখিছিলোঁ এছ টি এছ চি সকলৰ কাৰণে যেতিয়া 50ৰ দশকত ৰিজাৰ্ভেশ্যন দিয়া হৈছিল তেতিয়াও সেই 15 বছৰৰ কাৰ্যকালৰ কথা কোৱা হৈছিল, কিন্তু সেই 15 বছৰ কাৰ্যকাল গৈ পেলাই আজি 75 বছৰ হ'ল, গতিকে পৰ্যায়ক্ৰমে এক্সটেনশ্যন দি সেই সুবিধা সংৰক্ষণৰ সুবিধা দি থাকিব পৰা যায়। আৰু যিহেতু এছ পি আৰু আৰ জে ডি অন্যান্য দলসমূহৰ বিৰোধিতা কৰাৰ অন্যতম কাৰণটো আছিলে এছ চি এছ টিৰ কাৰণে সংৰক্ষণ অৰ্থাৎ কোটাৰ মাজত আকৌ কোটা, গতিকে সেইখিনি বিষয়ে চৰকাৰে চালি জাৰি চাই এইবাৰৰ বিধেয়কখন প্ৰস্তুত কৰিছে। মই চাগৈ এটা বাণিজ্যিক বিৰতি ল'ব লাগিব, বাণিজ্যিক বিৰতিৰ পিছত পুনৰ আলোচনা আগবঢ়াই লৈ যাম। আমাৰ ষ্টুডিঅ'ত সংযুক্ত হৈ আছে অতিথিকেইগৰাকীৰ ওচৰলৈ যাম, তেওঁলোকৰ সৈতে কিছু আলোচনা কৰিম, কিন্তু এই মুহূৰ্তত ল'ব লাগিব এটা বাণিজ্যিক বিৰতি।